শিৱ মণ্ডপ আৰু এতিয়া আমি প্ৰতিদিনে সোমবাৰে সোমবাৰে আহিছো আৰু আজি লাষ্ট সোমবাৰ। আৰু আজি আমি আমি দৰ্শকক কি দেখাম যে শিৱ মন্দিৰ, শিৱ মন্দিৰ বহু মানুহ আৰু আজি কিটো আজি শেষৰটো সোমবাৰ, গতিকে আজি বহুত ইণ্টাৰেষ্টিং হ'ব। বলক বলক শিৱ মণ্ডপ আৰু এতিয়া আমি প্ৰতিদিনে সোমবাৰে সোমবাৰে আহিছো আৰু আজি লাষ্ট সোমবাৰ, আজি চব মানুহে আছে আৰু আপুনি যদি চাই আছে এই শিৱ মন্দিৰটো কেতিয়াবা প্ৰণাম কৰি ল'ম। আৰে হৰি চাওকচোন, এইবাৰ বহুত মানে বহুত ডাঙৰ ঠালিছে আপুনি ভিডিঅ' কৰিছোঁ মানে বহুত চাই নজৰ লাগি গৈছে, আপুনি জানে বাৰু নজৰটো কি বাবাক প্ৰণাম কৰিছোঁ। স্কুল পাতি খুলি দিয়ক, গাড়ী মটৰ খুলি দিয়ক, মানে স্কুলৰ বিৰক্তি লাগিছে, গতিকে স্কুল খুলি তাৰ চালৰ মালকেইটা গাড়ীকেইটা খাইয়ে ভাল লাগে। দেখিছেনে এই শিৱটোৰ কি ডম্বৰ, ডম্বৰটো বয়া হৈছে একদম ফাটি গৈছে, এই ডম্বৰো আৰু হেৰি গাখীৰ এই এই আমাৰ এই মন্দিৰটো গাৰ পাৰিম আহিব, এই পূজাটো শেষ হ'লে সোমবাৰে সোমবাৰে অহাটো আমাৰ দুখ লাগিব মোৰ মনত, কিন্তু আপুনি যেতিয়াই মন থাকে তেতিয়া আহিব পাৰে, সিহঁতে কৰি যাব পাৰে। বম্বল নহ'ল, কিন্তু কৰোণা চলিছে নাই, কৰোণা বহুত মানুহ মৰিছে, এইবাৰ বম্বল নহ'ল মানে মানুহ আপুনিতো দেখিছে বম্বলৰ নিচিনা আহিছে, কিন্তু তাতে মন্দিৰটোত বম্বলৰ নিচিনা হোৱা নাই, হৈছে মানুহো বহুত আহিছে, আপুনি দেখিছে। এইবাৰ যাম মুখ্য মন্দিৰ, তাকে লাগি যাম, বাই বাই, যাই আছোঁ আপুনি চাই দিব। আপুনি ভাবিছে আমি আগৰ দিশে কিয় জানাই, মানে আগৰ দিশে বহুত মানুহ, কিন্তু আমি পিছফালৰ এটি মন্দিৰ থাকে আমি একে আহিছোঁ, তাতে অহৰি মন্দিৰটো আছে দেখাই দিছোঁ, হয় এইটো মন্দিৰে দেখাই দিছোঁ, যাই নতো আৰু যাম গোটেই গোটেই। अरे भाई भाई समझ के बोल रहा हूँ यार, बुरा लगता है भाई आप लोग भी। আমি খুটা খালো, বুট খালো,
প্ৰশ্ন সুধিছিলো শিৱৰ তিনিটা নাম আপুনি কমেণ্ট বক্সত লিখি দিব।